মধু বান্ধৱী সকল, এয়া অভিনৱৰ দেউতাকে কিনি অনা বজাৰৰ পৰা মাছৰ সতি, গৰৈ মাছৰ সতি, এয়া ৰঙা মৰিচা আজি গিফ্ট পাইছিলোঁ। তাৰপিছত লগতে আলু কেইটুকুৰামান দি দিছোঁ। এয়া এতিয়া মই প্ৰেচাৰ কুকাৰ চিটি মাৰি অভিনৱক খুৱাম। মাছটো আগত ফ্ৰাই কৰি ল'ম, তাৰপাছত মই এইখিনি একেলগত মিহলাই চিটি মাৰি অভিনৱক তেতিয়া জোলটো খুৱাব পাৰি, নহ'লে কাইট হৈ যায়। আৰু আমাৰ কাৰণে স্পেচিয়েল এটা বস্তু বনাম, নিশ্চয় দেখাই আছোঁ বাৰু, ভিডিঅ'টো চাই যাওক। এয়া হৈছে স্পেচিয়েল ডাঙৰ ডাঙৰ গৰৈ মাছ আজি পুৰি খাম। আচলতে আমি সদায় নাখাওঁ যে, যিহেতু আমি গাঁৱৰ পৰা বহুত আঁতৰত থাকোঁ, জুই জ্বলাবলৈ সুবিধা নাই, সেয়া যিদিনাখনে আমি পুৰি খাওঁ সেইবুলিয়ে আৰু আমি স্পেচিয়েল বুলিয়ে ভাবোঁ। এয়া দেখিছেনে কি সুন্দৰ, কেনেকৈনো পুৰি খাওঁ বলক এবাৰ দেখাই আহিছোঁ, বাহিৰত জুইকুৰা কেনেকৈ জ্বলাইছোঁ। এয়া মই জুইকুৰা জ্বলাইছিলোঁ, এয়া এতিয়া জানমনিক অকণমান সেকিব দিছোঁ, কাৰণ যিহেতু বহুত ঠাণ্ডা, আমি জুইকুৰা বাহিৰত জ্বলাইছোঁ। এয়া দেখিছেনে এখন তাৰকাৰী তেনেকৈ উঠাই, এতিয়া এইকুৰা জুইতে আমি এতিয়া গৰৈ মাছ পুৰিম। আৰু মজা আছে, গৰম ভাতৰ লগত খাম দেই, কি টেষ্টি লাগিব ন, বহুত ভাল লাগে ন। আমাৰ জানমনি আচলতে গৰৈ মাছ পুৰা বুলি ক'লে প্ৰিয় খাদ্য দেই, বহুত ভাল পাওঁ, বহুত মুঠতে গৰগৰীয়া জুইত এতিয়া পুৰিম। হৈছে পকা মিঠৈ, পকা মিঠৈ মানে আমাৰ ওচৰৰ মানে পেহীয়ে বনাইছিলে, কেইটামান খাব দিছিলে। ইয়াত চাওকচোন কি সুন্দৰ হৈছে গুৰৰ, অভিনৱে মানে ততে নাই পোৱা, লৈয়ে গ'ল খাবলৈ। এয়া এটা শিঙিলোঁ আৰু এটা শিঙিম এতিয়া। অভিনৱে আচলতে মাছ দেখি ক'বই পৰা নাই, ই আচলতে মাছেই হওক বা হাঁহ কুকুৰা হওক এইবোৰৰ লগত খেলি খুবেই ভাল পায়, বুজিছেনে, কাৰণ মাকজনীয়ে খেলি যায়, সেইটো কাৰণে নেকি ল'ৰাটোৱে খুব ভাল পায়। এয়া ইয়াৰ পাঁচডোখৰ আমি অভিনৱক বনাই দিলোঁ, মানে সিজাই দিলোঁ খাব কাৰণে। এতিয়া এয়া মাথাটো যিহেতু নেকি থাকি গ'ল, এয়া পুৰি পিনি ইয়াৰ যি মঙ অংশ আছে সেইখিনি খাম, এয়া ৰেডি হৈ গ'ল। এয়া দেখিছেনে ই ক'ব, সেইটো এয়া দিলা, এয়া আমাৰ খুৰীয়ে মাছ পুৰিছে, দেখিছেনে মজা লাগিছে খুৰী, মজা ন, এনেকৈ আচলতে পুৰিলে খাবলৈ সোৱাদ হয়, হয় নাই। আমি এনে গেছত পুৰোঁ, কিন্তু ঠাণ্ডা দিন যিহেতু নেকি খৰিও আছে, সেইবাবে এনেকৈ পুৰি লৈছোঁ, দেখিছেনে কি সুন্দৰ। গৰৈ মাছৰ পিটিকা গৰম ভাতৰ লগত মজা লাগে খাই, মজা লাগে ন, গাঁৱত খোৱা নাই, খাওঁতো। বন্ধু বান্ধৱীসকল, এয়া দেখিছেনে মই গৰৈ মাছ পুৰিলে বাকলি গুচাই দিব নালাগে, দেখিছেনে বাকলিখিনিক ধুনীয়াকৈ এৰুৱাই দিব পাৰি, কেনেকৈ এৰুৱাই জানেনে, এনেকৈ যদি কাঠি এটাৰে যদি এৰুৱাই দিব পৰা যায় এনেকৈ এৰি যায়, চব কি সুন্দৰকৈ এৰি গৈছে, আৰু খাবলৈ খুবেই টেষ্টি হয়, আপোনালোকে ট্ৰাই কৰি চাবচোন, এনেকৈ জুইত যদি পুৰি খাই কিমান ভাল লাগে এবাৰ নিশ্চয় জনাব, যিসকল বন্ধু বান্ধৱীয়ে মোৰ ভিডিঅ'বোৰ চায় তেওঁলোকে নিশ্চয় জানে। এয়া হৈছে অভিনৱৰ চব্জি, ইয়াত আছে গৰৈ মাছ, ৰঙামৰিচা আৰু আলুগুটি, আৰু এয়া হৈছে কুকাৰত চিটি মাৰি মই বনাইছিলোঁ, দেখিছেনে কি সুন্দৰ, কুকাৰতে তেল মাৰিলোঁ, মাছটো কুকাৰতে ফ্ৰাই কৰিলোঁ, সেইবাবে দেখিবলৈ কালাৰটো এনেকুৱা হৈছে, মই ভাঙি দিয়া নাই, এতিয়া পিটিকি অভিনৱক সুন্দৰকৈ খুৱাই দিম, আৰু সিও বহুত ভাল পায় খাই এনেকৈ বনালে। এয়া দেখিছেনে, এয়া আমি সৰু সৰু শিশুসকলক মানে এনেকৈ খুৱাব পৰা যায়, যিসকলে নেকি কাঁইট বাচিব নাজানে, এতিয়া গোটেই ৰসখিনি তাৰমানে মাছৰ ৰসখিনি এয়া কেৰাহীত পৰি গ'ল, দেখিছেনে মানে কুকাৰত পৰিছিলে, তাৰপৰা মই কুকাৰত মানে ভিডিঅ'টো বেয়া আহিছিল, সেইবাবে মই কেৰাহীত বাকী এনেকৈ দেখাইছোঁ, কাটি দিম। এয়া মাছ পিটিকাৰ কাৰণে লৈছোঁ মই জলকীয়া, পিঁয়াজ, দেখিলে হয়তো চিনিয়ে পায় সকলোৱে, বাকী এয়া মাছ পুৰি হৈ গ'ল, এতিয়া মই মাছৰ এই বাকলিখিনি এনেকৈ এৰুৱাম, দেখিছেনে কি সুন্দৰ হৈছে, এনেকৈ চাফা হৈ যাব, এয়া এৰুৱাই পিনে পিটিকা কৰিম, তাৰপাছত এয়া লগত দিম আলু, আলু আৰু মাছৰ পিটিকা বেলেগকৈ কৰিম, আৰু অকল মাছৰ পিটিকাও কৰিম, এয়া আলুৰ লগত এই কণী কৰিম, এই কণী ভাল লাগিব, এয়া এয়া হৈছে এয়া হৈছে মাছ আৰু আলু পিটিকা, দেখা মানুহ নকৰিবা, আৰু এয়া হৈছে অকল মাছ আৰু পিঁয়াজৰ পিটিকা, দেখিছেনে কি সুন্দৰ হৈছে, আজি পিটিকাৰে ভাত সাজ খাওঁ, লগতে আছে এয়া ৰঙামৰিচা আৰু মাছৰ জোল, দেখিছেনে কি সুন্দৰ লাগিছে, আজি আমি এনেকুৱা এয়া থলুৱা খাদ্যৰে আজি ভাত সাজ খাওঁ বুলি ভাবিছোঁ, এয়া দেখিছেনে কি সুন্দৰ।
এয়া হৈছে মাছ আৰু আলু পিটিকা আৰু এয়া হৈছে অকল মাছ আৰু পিয়াজ এয়া দেখিছেনে আৰু এয়া হৈছে মৰিচা আৰু মাছৰ জোল এয়া আজি গৰৈ মাছৰে জানমনি জানমনি খাই আছে মুখখন উঠা নাই টেনশ্যন নকৰিবা তাই কৈছে মুখখন উঠাব দেই বুলি সেইকাৰণে খাওঁ বন্ধু বান্ধৱী অকল অভিনৱ দেউতাকে খাই গ'ল এতিয়া মই খাওঁ কেনেকুৱা লাগে নিশ্চয় অকণমান টেষ্ট কৰি চাওঁ টেষ্ট কৰি চাইছিলোঁ ভালেই লাগিছিলে সেইকাৰণে ভাতটো আজি সৰহকৈ লৈ লৈছোঁ এয়া আলু পিটিকা লাড়ু